মই এটি বিষ্ণুৰাভাদেৱৰ কবিতা আবৃত্তি কৰিব ওলাইছোঁ। কবিতাৰ শিৰোনাম হৈছে ভাং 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 ভাং, ভুল হ'লে ক্ষমা কৰিব। ভাং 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 ভাং, লোহাৰ শিকলি ভাং, চিং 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 চিং, দাসৰ বান্ধোন চিং, খুল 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 খুল, কাৰাৰ ফাটক খুল। ভাং ভাং, দুৱাৰৰ দাং, শুন খোৱা শুন শুন, খেৰিছে ৰণবিকান, মুক্ত আকাশেৰে দীপ্ত ৰঙা নিচান, ৰক্তেৰে ৰঞ্জিত সুৰুজ উদীয়মান, শুন মুক্তিৰ দুৰ্যৰ আহ্বান, হলুৱা সজোৱা হেৰ মজদুৰ কিষাণ, মুক্তিমান মুক্তিমান মুক্তিমান। ধন্যবাদ। শৰ্মা, মই এটি জ্যোতি সংগীত গাব ওলাইছোঁ। ভুল হ'লে ক্ষমা কৰিব। ভুল হ'লে ক্ষমা মোৰে ভাৰতৰে মোৰে সপোনৰে চিৰ সুন্দৰ সংস্কৃতি, মোৰে ভাৰতৰে মোৰে সপোনৰে চিৰ সুন্দৰ সংস্কৃতি, সেউজীয়া বনতে সেউজীয়া মনতে, সেউজীয়া বনতে সেউজীয়া মনতে, বিকশি প্ৰকাশি উঠা, বিকশি প্ৰকাশি উঠা, জীৱনৰে অভিনৱ জ্যোতি, নৱজন জীৱনৰে অভিনৱ জ্যোতি, মোৰে ভাৰতৰে মোৰে সপোনৰে চিৰ সুন্দৰ সংস্কৃতি। ধন্যবাদ। হেল্ল' গাইজ, আজি মই কল্লুন দাদা আৰু অঞ্চুমান দাদাৰ ওচৰত গান গাই খুব ভাল লাগিল, আৰু মোৰ আবৃত্তি আৰু গানটো কেনেকুৱা হৈছে ক'ব দেই। বাই।